নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা খন্তেক পিছতে বিধানসভাত দাখিল কৰিব 2022-23 বৰ্ষৰ বাজেট হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট লৈ বিধানসভাত প্ৰৱেশ কৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগ মঙলবাৰে কেবিনেট বৈঠকত 22-23 বৰ্ষৰ বাজেটত অনুমোদন জনোৱা হয় আমি পোনপটীয়াকৈ গৈছো বাজেট অধিৱেশনৰ মাজলৈ বিধেয়ক 2022 বিধেয়কখন সদনৰ মাননীয় সদস্য সকলৰ মাজত বিতৰণ কৰিবলৈ মই অনুৰোধ জনাইছো বিলাই দিয়া হ'ল এতিয়া মই মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীক অসম বিনিয়োজন নং এক বিধেয়ক 2022 উত্থাপন কৰাৰ বাবে সদনৰ অনুমতি বিচাৰিবলৈ অনুৰোধ জনালোঁ অধ্যক্ষ মহোদয় অসম বিনিয়োজন নম্বৰ এক বিধেয়ক 2022 সদনত উত্থাপন কৰিবলৈ মই অনুমতি বিচাৰিছোঁ সদনৰ বিনিয়োগখন উত্থাপন কৰাত সন্মতি আছেনে অনুমতি দিয়া হ'ল ৰাজভৱনৰ পৰা বিনিয়োজন বিধেয়কখন সদনত উত্থাপন কৰিবৰ বাবে অসমৰ ৰাজ্যপাল মহোদয়ে 2022 চনৰ 14 মাৰ্চ তাৰিখত এটা বাণী পঠিয়াইছে বাণীটো হ'ল আণ্ডাৰ দি প্ৰভিজন অফ আৰ্টিকল 207(1) অফ দি কনষ্টিটিউচন অফ ইণ্ডিয়া আই প্ৰফেচাৰ জগদীশ মুখী গভৰ্ণৰ অফ আছাম ৰিকমেণ্ড দ্য ইণ্ট্ৰডাকশ্যন অফ দ্য আছাম এপ্ৰিপ্ৰেশ্যন নং ওৱান বিল 2022 ইন দ্য আছাম লেজিছলেটিভ এছেম্বলি এতিয়া মই মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীক বিধেয়কখন সদনত উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় অসম বিনিয়োজন নম্বৰ এক বিধেয়ক 2022 মই সদনত উত্থাপন কৰিলোঁ এতিয়া মই প্ৰধান সচিবক বিধেয়কখনৰ শিৰোনামা পঢ়িবলৈ অনুৰোধ জনাইছোঁ বিধেয়কখনৰ শিৰোনাম অসম বিনিয়োজন নম্বৰ এক বিধেয়ক 2022 এতিয়া ৰাজভৱনৰ পৰা বিনিয়োজন বিধেয়কখনৰ সদনত বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অসমৰ ৰাজ্যপাল মহোদয়ে 2022 চনৰ 14 মাৰ্চ তাৰিখত এটা বাণী পঠিয়াইছে বাণীটো হ'ল আণ্ডাৰ দি প্ৰভিজন অফ আৰ্টিকল 207(3) অফ দি কনষ্টিটিউচন অফ ইণ্ডিয়া আই প্ৰফেচাৰ জগদীশ মুখী গভৰ্ণৰ অফ আছাম ৰিকমেণ্ড ডেট দ্য আছাম এপ্ৰপ্ৰিয়েশ্যন নং ওৱান বিল 2022 বি টেকেন ইন টু কনচিডাৰেশ্যন বাই দি আছাম লেজিছলেটিভ এছেম্বলি এতিয়া মই মাননীয় বিত্তমন্ত্ৰীক বিধেয়কখন বিবেচনাৰ বাবে সদনত উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ অধ্যক্ষ মহোদয় অসম বিনিয়োজন নম্বৰ এক বিধায়ক 2022 বিবেচনাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ মই এতিয়া প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ প্ৰস্তাৱটো হ'ল অসম বিনিয়োজন নং এক বিধেয়ক 2022 বিবেচনাৰ বাবে লোৱা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল এতিয়া মই বিধেয়কখনৰ 2 আৰু 3 নং দফাৰ লগতে অনুসূচীখনো সদনত দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল বিধেয়কখনৰ 2 আৰু 3 নং দফাৰ লগতে অনুসূচীখনৰ বিধেয়কখনত অংশ হ'ব যিসকল মাননীয় সদস্যা দফা দুটাৰ লগতে অনুসূচীখনৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে বিধেয়কখনৰ 2 আৰু 3 নং দফাৰ লগতে অনুসূচীখনো বিধেয়কখনৰ অংশ হ'ল এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম সদনত দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম বিধেয়কখনৰ অংশ হ'ল এতিয়া মাননীয় বিত্তমন্ত্ৰীয়ে বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ উত্থাপন কৰিব মাননীয় অধ্যক্ষ মহোদয় অসম বিনিয়োজন নম্বৰ এক বিধায়ক 2022 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ মই এতিয়া প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ প্ৰস্তাৱটো হ'ল অসম বিনিয়োজন নং এক বিধেয়ক 2022 পাৰিত কৰা হওক
যিসকল মাননীয় সদস্য সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল, বিধেয়কখনো পাৰিত কৰা হ'ল। এতিয়া মই মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীক 2022-23 চনৰ বাৰ্ষিক বিত্তীয় প্ৰবিৱৰণী সদনত উত্থাপন কৰিবলৈ অনুৰোধ কৰিলোঁ। মাননীয় অধ্যক্ষ মহোদয়, পোনপ্ৰথমে মই এই পবিত্ৰ সদনৰ প্ৰতি সন্মান জনাই 2022-23 বৰ্ষৰ পূৰ্ণাংগ বাজেট উত্থাপন কৰিবলৈ লৈছোঁ আৰু সকলোৰে আশীষ কামনা কৰিছোঁ। আৰম্ভণিতে ৰূপ জ্যোতিপ্ৰসাদ আগৰদেৱৰ এটি গীতৰ কলিৰে ক'ব বিচাৰিছোঁ, তোৰে মোৰে আলোকৰে যাত্ৰা অব্যৰ্থ অব্যৰ্থ, আমি পালোঁ জীৱনৰ অৰ্থ অভিনৱ স্বাগত স্বাগত সতীৰ্থ। সমাজ এখনলৈ ইতিবাচক পৰিৱৰ্তন আনিবৰ বাবে অৰ্থনৈতিক কাঠামো শক্তিশালী হোৱাটো অতি অপৰিহাৰ্য। সবল অৰ্থনৈতিক স্থিতি অবিহনে আমি আলোকৰ যাত্ৰা কেতিয়া অব্যাহত ৰাখিব নোৱাৰোঁ। আজি মই 2022-23 বৰ্ষৰ বাবে আয় আৰু ব্যয় সম্বলিত বাৰ্ষিক বিত্তীয় বিৱৰণ উত্থাপন কৰিবৰ বাবে আকৌ এবাৰ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ। মাননীয় অধ্যক্ষ মহোদয়, মই অসমৰ জনসাধাৰণৰ প্ৰতি গভীৰ শ্ৰদ্ধাৰে উপস্থাপন কৰা প্ৰথমখন বাজেট দাখিল কৰাৰ সময়ত কৈছিলোঁ যে ই হৈছে আমাৰ মিত্ৰজোঁট চৰকাৰৰ পৰৱৰ্তী 5 বছৰীয়া কাৰ্যকালৰ এক দলিল, এখন ভিজন ডকুমেণ্ট। এটা বছৰৰ অন্তত আমি পুনৰ ঘূৰি চাম কিমান দূৰ আমি আগবাঢ়িলোঁ। যদি দেখোঁ যে আমাৰ গতি আৰু বঢ়াব লাগিব, আমি থমকি নৰওঁ, পুনৰ গতিবেগ বঢ়াই আমাৰ স্ফীত লক্ষ্যত উপনীত হ'বলৈ মনৰ দৃঢ়তাৰে আগবাঢ়ি যাম। এই একে নীতিকে সাৰোগত কৰি এই বাজেট উত্থাপনৰ মুহূৰ্তত মই দোহাৰিব খুজিছোঁ যে আমাৰ মিত্ৰজোঁট চৰকাৰৰ প্ৰাথমিকতা হৈছে অসমৰ 3,30,00,000 জনতাৰ সেৱা কৰা, তেখেতসকলৰ দুখ দুৰ্দশা মোচন কৰি ৰাজ্যখনৰ বাবে বিকাশৰ এক নতুন দিগন্তৰ সূচনা কৰাটো আমাৰ সৰ্বোচ্চ দায়িত্ব। অসমৰ কৰ্মোদ্যমী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত আমাৰ চৰকাৰে এই নীতিকে সাৰোগত কৰি আগবাঢ়িছে। মাননীয় অধ্যক্ষ মহোদয়, আমি সকলোৱে দেশখনত আজাদী কা অমৃত মহোৎসৱ পালন কৰি আছোঁ আৰু ইতিমধ্যে আমাৰ চৰকাৰে আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচী গ্ৰহণ কৰিছে। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতৰ স্বাধীনতা দিৱসৰ ভাষণত ভাৰত এট দ্য ৰেট অফ 100 ফিউচাৰ ভিজন ফৰ ইণ্ডিয়া এট দ্য ৰেট অফ 100 ইন 2047ৰ ভিজন সম্পৰ্কে ব্যাখ্যা কৰিছে। দেশখনক আগুৱাই নিয়াৰ ক্ষেত্ৰত তেখেতৰ প্ৰচেষ্টাৰ বাবে মই ভাৰতৰ প্ৰধানমন্ত্ৰীক শলাগ যাচিছোঁ আৰু অসমৰ প্ৰতি থকা তেখেতৰ বিশেষ দৃষ্টিৰ বাবে কৃতজ্ঞতা জনাইছোঁ। লগতে মাননীয় কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিও আমি কৃতজ্ঞ। অমিত শ্বাহ ডাঙৰীয়াই এখন শান্তিপূৰ্ণ উত্তৰ পূব গঢ়াৰ বাবে বিৰামহীন প্ৰচেষ্টা কৰি আহিছে। ৰাজ্যখনৰ অৰ্থনৈতিক ভেটি সুদৃঢ় কৰাৰ ক্ষেত্ৰত সকলো সময়তে সহায়ৰ হাত আগবঢ়োৱাৰ বাবে এই চেগতে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন ডাঙৰীয়ানীকো কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ব্যক্তিগত লাভালাভৰ পৰিৱৰ্তে মূল্যবোধ আৰু কৰ্মৰ ওপৰত আমাৰ চৰকাৰৰ গভীৰ আস্থা আৰু বিশ্বাস আছে। বিগত 9 মহীয়া শাসনকালত প্ৰশাসনিক ব্যৱস্থাটোক অধিক গতিশীল তথা সততা আৰু ন্যায়পৰণতাৰ আধাৰত গঢ়ি তোলাৰ বাবে আমাৰ চৰকাৰে যিখিনি কৰিছে সেয়া কেৱল অসমৰ জনসাধাৰণে চৰকাৰখনক দিয়া মৰম চেনেহ আৰু আস্থাৰ বাবেহে সম্ভৱ হৈছে। এই ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ কথা আমি উল্লেখ কৰিবই লাগিব আৰু তেখেতে নিৰৱচ্ছিন্নভাৱে প্ৰতিটো ক্ষেত্ৰত আমাক সন্মুখৰ পৰা নেতৃত্ব দি অহাৰ বাবে তেখেতলৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেখেতৰ অক্লান্ত প্ৰচেষ্টা আৰু উৎসৰ্গিত মনোভাৱে টীম অসমক এক নতুন গতি প্ৰদান কৰিছে। অধ্যক্ষ মহোদয়, মোৰ প্ৰথমখন বাজেট ইতিহাসৰ এক অন্ধকাৰময় সময়ত উত্থাপন কৰিছিলোঁ, যি সময়ত সমগ্ৰ বিশ্বৰ লগতে আমাৰ ৰাজ্যখনেও কোভিড-19 মহামাৰীৰ ভয়াৱহতাৰ সৈতে যুঁজ দি আছিল। ব্যাপক প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ জৰিয়তে এই প্ৰত্যাহ্বানৰ মুখামুখি হ'বলৈ আমাৰ চৰকাৰে চেষ্টাৰ কোনো ত্ৰুটি কৰা নাই। মোৰ দৃঢ় বিশ্বাস সকলোৰে উৎসৰ্গিত প্ৰচেষ্টাত আমাৰ এই শক্তিশালী যাত্ৰা অব্যাহত থাকিব। গোলকীয় অৰ্থনৈতিক দৃশ্যপট, বিশ্ব অৰ্থনীতিয়ে নতুন বিত্তীয় বৰ্ষ 2022-23ত প্ৰৱেশ কৰাৰ লগে লগে সমগ্ৰ অৰ্থনৈতিক দৃশ্যপটটো আশা কৰাতকৈ দুৰ্বল হোৱা যেন দেখা গৈছে। কোভিড মহামাৰী পৰৱৰ্তী ঢৌসমূহ, ইয়াৰ নতুন নতুন প্ৰজাতিৰ আৱিৰ্ভাৱ সম্পৰ্কে আমি সকলোৱে অৱগত আৰু ৰাছিয়া ইউক্ৰেইনৰ মাজত হোৱা যুদ্ধই গোলকীয় যোগান ব্যৱস্থাটোক সম্পূৰ্ণৰূপে ব্যাঘাত জন্মাইছে। এই সমস্যাসমূহ নিৰাময় কৰাৰ অৰ্থে তথা বৃহৎ অৰ্থনৈতিক বিষয়সমূহ সমাধান কৰাৰ বাবে বিশ্বৰ বিভিন্ন দেশে একাধিক পদক্ষেপ গ্ৰহণ কৰিছে।
স্বাস্থ্যখণ্ডৰ জটিলতা দূৰ কৰাৰ পৰা অৰ্থনৈতিক, বিত্তীয় আৰু অন্যান্য নীতি সম্পৰ্কীয় সংহত পদক্ষেপলৈকে এই কাম কাজবোৰ সম্প্ৰসাৰিত কৰাত প্ৰতিখন দেশে গুৰুত্ব আৰোপ কৰিছে। গোলকীয় প্ৰত্যাহ্বান কোভিড মহামাৰীৰ ফলত যুৱক যুৱতী, মহিলা আৰু কম দক্ষতা সম্পন্ন শ্ৰমিকসকলৰ বাবে সৃষ্টি হোৱা কৰ্মসংস্থাপনহীনতা হৈছে এক অন্যতম উদ্বেগৰ বিষয়। 2021 চনৰ অক্টোবৰ মাহত আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধিয়ে নিৰূপণ কৰা অনুসৰি মহামাৰীৰ ফলত উদ্ভৱ হোৱা অৰ্থনৈতিক দুৰৱস্থাই 65 নিযুতৰ পৰা 75 নিযুত লোকক দৰিদ্ৰতাৰ কৰাল কাষলৈ ঠেলি দিছে। অৱশ্যে এই মহামাৰীৰ ফলত হোৱা ক্ষয় ক্ষতি ৰোধ কৰাৰ অৰ্থে বিশ্বৰ দেশসমূহে বিভিন্ন সামাজিক খণ্ডৰ আঁচনিত তেওঁলোকৰ ধন ব্যয় কৰাৰ ফলত প্ৰবল দৰিদ্ৰতাৰ কবলৰ পৰা পৰা লোকৰ সংখ্যা হ্ৰাস পাইছে। গোলকীয় বিকাশৰ হাৰ 2021 চনত 5.9% পৰা 2022 চনত 4.4% কমিব বুলি আশা কৰা হৈছে, যিটো হৈছে 2021 চনৰ অক্টোবৰ মাহৰ ৱৰ্ল্ড ইকনমিক আউটলুকত থকা হাৰতকৈ 2022 চনত 0.5% কম। কোভিড-19 আৰু অসমৰ অৰ্থনীতি। মাননীয় অধ্যক্ষ মহোদয়, বৰ্তমান অৰ্থনৈতিক ব্যৱস্থাত হোৱা পৰিৱৰ্তনৰ পৰা অসমে লাভ আদায়ৰ লগতে কোভিড-19 মহামাৰীৰ পৰৱৰ্তী সময়ছোৱাত মুকলি হোৱা নতুন নতুন কৰ্মক্ষেত্ৰসমূহত অগ্ৰণী ভূমিকা পালন কৰিব বিচাৰিছে। পণ্ডিত দীনদয়াল উপাধ্যায়ৰ আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত হৈ যিহেতু আমি এখন নতুন অসম গঢ়াৰ দিশত আগবাঢ়িছোঁ, সেয়েহে আমিও এই মহামাৰীৰ সময়ছোৱাত আটাইতকৈ ক্ষতিগ্ৰস্ত হোৱা সমাজৰ দুৰ্বল শ্ৰেণীটো অন্ত্যোদয়াৰ প্ৰতি অধিক সতৰ্কতা আৰু সংবেদনশীলতাৰে কাম কৰিছোঁ। সমাজৰ অতি দুৰ্বল শ্ৰেণীটোক সহায় কৰাৰ বাবে পুঁজি ব্যৱস্থাপনা আৰু আবণ্টন এতিয়াও চৰকাৰখনৰ বাবে সৰ্বাধিক গুৰুত্বৰ বিষয় হৈ আছে আৰু ইয়াৰ পিছতহে অঞ্চলটোৰ বিকাশ আগবঢ়াই নিবলৈ বিনিয়োগত গুৰুত্ব প্ৰদান কৰা হৈছে। মহামাৰীৰ প্ৰকোপ কমি অহাত চৰকাৰী ৰাজহ বৃদ্ধি হ'বলৈ ধৰা দেখা গৈছে। কেন্দ্ৰীয় চৰকাৰ ৰাজহ আগৰ বছৰ একে সময়ছোৱাৰ তুলনাত 2021 বৰ্ষৰ এপ্ৰিল নৱেম্বৰ মাহৰ সময়ছোৱাত 67% বৃদ্ধি পাইছিল। মাহে মাহে GST সংগ্ৰহৰ মাত্ৰা বৃদ্ধি পোৱাৰ বাবে বিকাশৰ শ্ৰীবৃদ্ধিৰ ক্ষেত্ৰত ইন্ধন যোগাবলৈ, সামাজিক কাৰ্যসূচী আৰু মূলধনী ব্যয় বঢ়াবলৈ চৰকাৰ সমৰ্থ হৈছে। যুদ্ধকালীন তৎপৰতাৰে সমগ্ৰ দেশতে চলোৱা টীকাকৰণ অভিযানৰ সমান্তৰালভাৱে গ্ৰহণ কৰা সময় সাপেক্ষ ব্যৱস্থাৱলী ৰাষ্ট্ৰীয় মুঠ ঘৰুৱা উৎপাদন 2020-21 বৰ্ষত অৱনীত হোৱাৰ পিছত 2021-22 বৰ্ষত 9.2% বৃদ্ধি হ'ব বুলি কৰা আশাক চাকাৰ ৰূপ দিছে। অসমৰ অৰ্থনীতিও মহামাৰী অৱস্থাৰ পৰা ভালদৰে উজ্জীৱিত হৈ উঠিছে আৰু ই অধিক উন্নত স্বাস্থ্য সম্পৰ্কীয় আন্তঃগাঁথনিৰে ভৱিষ্যতে হ'ব পৰা কোভিড-19 সম্পৰ্কীয় আন যিকোনো জৰুৰী অৱস্থাৰ মোকাবিলা কৰাৰ ক্ষেত্ৰত অধিক উন্নত অৱস্থাত আছে। চলিত মহামাৰীৰ সময়ছোৱাত চিকিৎসকসকল, হেজাৰ হেজাৰ স্বাস্থ্যকৰ্মী আৰু অন্যান্য আগশাৰীৰ কৰ্মীৰ দ্বাৰা দিনে ৰাতি আগবঢ়োৱা সেৱাৰ বাবে আমাৰ আন্তৰিক শ্ৰদ্ধা আৰু প্ৰশংসাৰ কথা উল্লেখ নকৰিলে ই মোৰ কৰ্তব্যৰ এক ব্যৰ্থতা হ'ব। অধ্যক্ষ মহোদয়, আমি সকলোৱে জানো যে মানৱ ইতিহাসৰ এটা আটাইতকৈ প্ৰত্যাহ্বানমূলক সময়ৰ মাজেৰে আমি আগবাঢ়িছোঁ, কিন্তু মই দৃঢ়তাৰে কৈছোঁ আমাৰ শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰীৰ উত্তৰ পূৰ্বাঞ্চলক বিকাশৰ নতুন ইঞ্জিন হিচাপে গঢ়ি তোলাৰ অভিযানৰ দ্বাৰা অনুপ্ৰাণিত আৰু উৎসাহিত হৈ বিভিন্ন মূলধন ভিত্তিক নীতিৰ জৰিয়তে চৰকাৰে উন্নয়নৰ দিশত দ্ৰুত অভিযান চলাব। ৰাজ্যখনৰ অৰ্থনীতিৰ এক অন্যতম প্ৰতিফলন হ'ল মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন, যাক আমি GSDP বুলি কৈছোঁ। 2021-22 বৰ্ষত পৰিৱৰ্তনশীল দৰত অসমৰ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদন 4,33,925 কোটি টকা হ'ব বুলি আশা কৰা হৈছে আৰু ই 2020-21 বৰ্ষৰ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনতকৈ ই 13.89% অধিক। কোভিড মহামাৰীৰ সংকটৰ সময়ত 2019-20 আৰু 2020-21 বৰ্ষত যেতিয়া বহুতো ৰাজ্যই নেতিবাচক বিকাশৰ হাৰ প্ৰদৰ্শন কৰিছিল, নিগেটিভ গ্ৰ'থ প্ৰদৰ্শন কৰিছিল, অসমেই হৈছে একমাত্ৰ ৰাজ্য যিয়ে ইতিবাচক বিকাশৰ হাৰ পজিটিভ গ্ৰ'থ প্ৰদৰ্শন কৰিবৰ কাৰণে সক্ষম হৈছিল। শেহতীয়া 6টা বছৰত মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ ধাৰা চলিত দৰত তলত দিয়া তালিকাখনত উল্লেখ কৰা হৈছে। 2016-17 বৰ্ষত 2,54,321 আৰু আমাৰ গ্ৰ'থৰ শতাংশ হৈছে 11.59%। 17-18 বৃদ্ধি হৈছে 2,78,710 আৰু গ্ৰ'থৰ সংখ্যা হৈছে 9.59%। 2018-19 ই পাইছেগৈ 3,09,337 আৰু ইয়াৰ শতাংশ হৈছে 10.99। 2019-20 3,77,405 আৰু শতাংশৰ পৰিৱৰ্তন হৈছে 22। 2020-21 যিহেতু কোভিডৰ বৰ্ষ আছিল, এই বৰ্ষটোত আমাৰ 3,81,004 আৰু আমি শতাংশৰ হাত পাইছোঁ বুলি আমি পজিটিভ শতাংশ যিটো 0.95% আৰু 2021-22 বৰ্ষত 4,33,925 যাৰ জৰিয়তে আমাৰ গ্ৰ'থৰ সংখ্যা হৈছেগৈ 13.89%। অধ্যক্ষ মহোদয়,
কোভিড মহামারী সত্ত্বেও 2020-21 আর 21-22 বর্ষত প্রচুর বিকাশ লাভ করা কেইখনমান রাজ্যের ভিতর আমার অসমও এখন এইটো উল্লেখ করব পারি যে 2021-22 বর্ষত অসমলৈ আগবঢ়া কেন্দ্রীয় করর অংশ হিসাবে পঞ্চদশ বিত্তীয় আয়োগে 20,600.73 কোটি টাকার অনুমোদন দিছিল। অবশ্যে এই অংশের বাবদ রাজ্যসমূহে পাবলগীয়া ধন কিছু কম পোৱাৰ পরিপ্রেক্ষিতত সৃষ্টি হওয়া বকেয়া পুঁজি প্রদানের বিষয়টি নিষ্পত্তি করার অন্তত ভারত সরকারে পুনের 2021-22 সময়সাত 25,176.39 কোটি টাকা আমার রাজ্যখনলৈ মুকলাই দিছে। বিগত 5 বছৰত বর্ধিত বাজেট আবন্টনের ফলস্বরূপে ব্যয়ের প্রবণতা উদ্রগামী হয়েছে আর এই রাজ্যখনত ক্রয় সংক্রান্তীয় বৃহৎ সংস্কারের বিচক্ষণ বিত্তীয় ব্যবস্থাপনা আর সুপরিকল্পিত ব্যয়ের কথাই প্রতিপন্ন করেছে। রাজ্যখনের সামগ্রিক ব্যয় 2015-16 বর্ষর 63% পৰা 2019-20 বর্ষত উল্লেখনীয়ভাবে 83% বৃদ্ধি পাইছে আর আনহাতে মূলধনী ব্যয়ও 2015-16 বর্ষর 4,919 কোটি টাকার পৰা 2020-21 বর্ষত 14,630 কোটি টাকালে বৃদ্ধি পাইছে। বাজেট আবন্টনের বিপরীতে সামগ্রিক ব্যয় মই তালিকাখন তলত দাঙি ধরেছো অধ্যক্ষ মহোদয়। ইয়াত বাজেট ব্যয় আছে আর মূলধনী ব্যয়ও আমি ক্রমাগতভাবে 2015-16 বর্ষর 2,951 আমি 2020-21 14,630 কোটি টাকা আমি ব্যয় করবলে সক্ষম হয়েছো। অর্থনৈতিক বিকাশের গতি ত্বরান্বিত করার উদ্দেশ্যে 2021-22 বর্ষত অসম সরকারে কেবাটাও মূলধনী প্রধান প্রকল্পর কাম হাতত লবলে সিদ্ধান্ত গ্রহণ করেছে। এইটি অধ্যক্ষ মহোদয় ক্যাপিটাল ইনটেনসিভ প্রজেক্ট। বর্তমান নাবার্ড আন্তঃগাঁথনি উন্নয়নের সাহায্য নিদা আঁচনির অধীনত প্রায় 11,100 কোটি টাকা ব্যয়ের নতুন প্রকল্পর কাম গ্রাম্য আর অর্ধগ্রাম্য এলাকাত রূপায়িত হয়ে আছে। সেই মর্মে সামাজিক খণ্ড, বিশেষকে স্বাস্থ্য আর শিক্ষা, গ্রাম্য সংযোগ ব্যবস্থা, কৃষি আর আনুষঙ্গিক কাম কাজ রূপায়ণ ব্যবস্থা করা হয়েছে। আর 21-22 বর্ষত রাজ্য সরকারে গ্রাম্য আন্তঃগাঁথনি সাহায্য আঁচনি রিয়াসর অধীনত 1,000 কোটি টাকা আর গ্রাম্য আঁথনি উন্নয়ন পুঁজি RIDF জড়িয়ে 2,000 কোটি টাকার নতুন প্রকল্পর কাম হাতত লওয়ার সিদ্ধান্ত করা হয়েছে। এটা নিদা আর রিয়াসর অধীনত অনুমোদিত প্রকল্পর বিস্তৃত তালিকা এনেক্সার দিয়া হয়েছে। অধ্যক্ষ মহোদয় মই ইয়াত আমি পুঁজিখিনি কত খরচ করেছো মই তালিকাখিনি গাই যাবলে বিচাৰিছো। অধ্যক্ষ মহোদয় আমি শিক্ষা খণ্ড, যিটো খণ্ড সামাজিক খণ্ড, এই খণ্ডটোত আমি নিদার জড়িয়ে 3খন অভিযান্ত্রিক মহাবিদ্যালয় আমি পুঁজি আগবাইছো। বিহালি অভিযান্ত্রিক মহাবিদ্যালয়, শুৱালকুছিয়াৰ বঙাইগাঁও আর প্রত্যেকখনতে 54.71 কোটি টাকা ধার্য করা হয়েছে। 9খন আদর্শ মহাবিদ্যালয় সোনাই, চেঙা, বটদ্রবা, মঙ্গলদৈ, গুলুকগঞ্জ, জলেশ্বর, বিলেখিপাড়া, হাইলাকান্দি, করিমগঞ্জ এই 9খন আদর্শ বিদ্যালয়লৈ আমি 207.50 কোটি টাকা আমি আবন্টন দিছো। অধ্যক্ষ মহোদয় এই সদনে জানি ভাল পাব যে আমার রাজ্যখনত 209খন উচ্চ মাধ্যমিক আর উচ্চতর মাধ্যমিক বিদ্যালয় যাকে 75 বছর অতিক্রম করেছে তেনকা বিদ্যালয়বিলাক আমি স্টেট অফ আর্ট হিসাবে 3 কোটি টাকা আবন্টন দিছো আর ইয়ার জড়িয়ে রাজ্যখানে 627 কোটি টাকা পাবলে সক্ষম হব। অধ্যক্ষ মহোদয় আর আপনাকে জানি ভাল পাব যে আমার রাজ্যখনত অত্যাধুনিকভাবে 2,500খন প্রায় 2,500 আমি বিদ্যালয় প্রাক প্রাথমিক বা এমই স্কুল বা হাই স্কুল ইন্টিগ্রেটেড করে একটা ক্যাম্পাসতে অতি সুন্দরভাবে নির্মাণ করবর কারণে প্রত্যেকখন বিদ্যালয়তে 50 লাখ আমি ইয়াত দিছো আর যার সম্পূর্ণ অনুমোদন হয়েছে 1,250 কোটি টাকা। অধ্যক্ষ মহোদয় ইতিমধ্যে আমার রাজ্যখনত বিশ্ববিদ্যালয় নির্মাণের আবন্টন পুঁজি আবন্টনের কাম চলি আছে। ইয়াত আমি 6খন বিশ্ববিদ্যালয় মাজুলী, রবীন্দ্রনাথ, ভট্টদেব, মাধবদেব, বীরঙ্গনা সতী সাধনি আর অনিরুদ্ধ ক্রিয়া বিশ্ববিদ্যালয় প্রত্যেকখানতে 50 কোটি টাকাকে সমুদায় 300 কোটি টাকার আমি আবন্টন দিছো। যোরহাট মহিলা মহাবিদ্যালয় 25 কোটি টাকার আবন্টন দিয়া হয়েছে। 9খন মহিলা মহাবিদ্যালয়ে 225 কোটি টাকা আবন্টন দিয়া হয়েছে আর শিক্ষার ক্ষেত্রে সর্বাধিক 2,798.63 কোটি টাকা আবন্টন দিয়া হয়েছে। এবার স্বাস্থ্য আর পরিয়াল কল্যাণ বিভাগে আইছো। অধ্যক্ষ মহোদয় ইতিমধ্যে বিশ্বনাথ আর চৰাইদেউ এই 2খন চিকিৎসা মহাবিদ্যালয় কাম চলি আছে আর ইয়াত আমি বিশ্বনাথ চিকিৎসা মহাবিদ্যালয়ত 564.43 কোটি টাকা আর চৰাইদেউ চিকিৎসা মহাবিদ্যালয়ত 557 কোটি টাকা আমি তাত অনুমোদন দিছো। নতুন চিকিৎসালয় অধ্যক্ষ ডাঙরিয়া যত ধেমাজি, গোলাঘাট, বঙাইগাঁও, তামুলপুর, মরিগাঁও এই 5খন
চিকিৎসালয়ত আমি 500 কোটি টকাকে সর্বমুঠ 2500 কোটি টকা অনুমোদন দিয়া হয়েছে। বুনিয়াদী স্বাস্থ্য কেন্দ্র স্বাস্থ্যক একেবারে তলর পর্যায়ে নিবলৈ বিচারা হয়েছে। আর তেনে ধরনের রাজ্যখনত আমি 1,60,00,000 টাকাকে বুনিয়াদী স্বাস্থ্য কেন্দ্র নির্মাণ করব কারণে প্রথম পর্যায়ত 200 কোটি টাকার আবন্টন দিয়া হয়েছে। কৃষি অর্থনীতি সবলীকরণ করবর কারণে গুয়াহাটি বিমানবন্দর সমীপবর্তী আজারা গাঁও পঞ্চায়েত এলাকাত কৃষি সামগ্রী রপ্তানির ভাবে অত্যাধুনিক শীতলীকরণ ভরণ নির্মাণের কারণে 50 কোটি টাকার আবন্টন দিয়া হয়েছে। পশুপালন আর পশু চিকিৎসা ক্ষেত্রত আঞ্চলিক দুগ্ধ সংগঠন গোট 4টা গঠন করবর কারণে প্রত্যেকটা গোটতে 3 কোটি টাকাকে 12 কোটি টাকার আবন্টন দিয়া হয়েছে। আপনাকে আরো জানি সুখী হব অধ্যক্ষ মহোদয় যে ক্রিয়ার ক্ষেত্রত এক অভিলাষী প্রকল্প গ্রহণ করা হয়েছে। 40টা ক্রিয়া প্রকল্প প্রতিখনত 12 কোটি টাকাক 480 কোটি টাকার আবন্টন দিয়া হয়েছে। আমার গুয়াহাটি উচরতে লাগি আছে চন্দ্রপুর, অধ্যক্ষ মহোদয় চন্দ্রপুরত আটক ধুনিয়াক সর্বাঙ্গ সুন্দর এখন স্টেডিয়াম নির্মাণ করার পরিকল্পনা করা হয়েছে, যত 120 কোটি টাকা আমি আবন্টন রাখিছো। তারপরে প্রতিখন জেলাত স্টেডিয়াম নির্মাণ করবর কারণে প্রত্যেকখন জেলা স্টেডিয়ামত 50 কোটি টাকা আবন্টন দিয়া হয়েছে, যার জোরে সর্বাধিক 500 কোটি টাকা আমি বাজেটত আমি আবন্টন ইয়াত এই কার্যসূচীত আমি আবন্টন দিছো। পর্যটন জোঙাল বলহু পত্রতাত্ত্বিক ক্ষেত্রত জোঙাল বলহু ক্ষেত্র নির্মাণ কারণে আমি 50 কোটি টাকার আমি এক প্রকল্পত আমি অনুমোদন দিছো। সংহত উপায়ুক্ত কার্যালয় অধ্যক্ষ মহোদয় আমার জেলাবিলাকত যেবিলাক উপায়ুক্ত কার্যালয় আছে এই উপায়ুক্ত কার্যালয়বিলাক সুন্দরকে সজায় পড়াই ইন্টিগ্রেটেড করিবর কারণে আমি 10খন জেলা আমি বাছিছো আর এই 10খন জেলাত প্রত্যেকটা সংহত উপায়ুক্ত কার্যালয়ত 50 কোটি টাকাকে আমি 500 কোটি টাকার আমি অনুমোদন দিছো। হস্ততাঁত বস্ত্র রেশম মহাবিদ্যালয় গড়ি তুলিবর কারণে 20 কোটি টাকা আবন্টন দিয়া হয়েছে। সমাজ কল্যাণ বিভাগত আদর্শ অঙ্গনবাড়ী কেন্দ্র নির্মাণের কারণে আমি 500 কোটি টাকার অনুমোদন দিছো। আর বকুত একটা বৃদ্ধ আশা সুন্দরভাবে একটা বৃদ্ধ অবস্থাত আমার যখন লোক আছে এয়া আসলে বাজেট দাখিল আর আমি পুনপটাকৈ দেখাই আসিল। আমি পুনের ঘুরি আহিম কিন্তু তার আগতে লৈছো এটা সৰু বিৰতি।